এইটি ভিডিওত আমি আলোচনা কৰিম ক্লাছ 10 2 নম্বৰ চেপ্টাৰ অনুশীলনী 2.2 3 নম্বৰ প্ৰশ্ন কেইটা। ইয়াৰ আগতে 1 নম্বৰ আৰু 2 নম্বৰ কেইটা আলোচনা কৰা হৈছে। 3 নম্বৰ প্ৰশ্নটো 2 নম্বৰ প্ৰশ্নৰ লগত ৰিলেটিভ আছে। ইয়াতে শূন্য দুটাকে দিয়া আছে, আলফা আৰু বিটা দিয়া আছে। আমি দ্বিঘাত বহুপদটো নিৰ্ণয় কৰিব লাগে। আমি এইটো ফৰ্মুলাত উলিয়াম x² মাইনাছ আলফা প্লাছ বিটা ইনটু x প্লাস আলফা ইনটু বিটা। এইটো ফর্মুলাত আমি এইকেইটা সলভ কৰিম। নম্বৰটো দিয়া আছে -4 আৰু 3/2 given alpha is equal to -4 আৰু beta is equal to 3/2 therefore দ্বিঘাত বহুপদটো হল ফৰ্মুলাটো আছিল x² মাইনাছ আলফা প্লাছ বিটা x প্লাছ আলফা ইনটু বিটা ইজ ইকুৱেল টু x² থাকিল মাইনাছ আলফা মান আমাৰ দিয়া আছে -4 প্লাছ বিটাৰ মান হল 3/2 ইনটু x প্লাছ আলফা ইনটু বিটা। আলফা মানে হল -4 ইনটু বিটা মানে হল 3/2 x² থাকিল মাইনাছ এটা আমি লহগু লম 2 -8 প্লাছ 3 x এটো 2 4 ৰ মাজত 2 বাৰ 3 2 গুণ 6 মাইনাছ চিনটো থাকিল x² মাইনাছ -8 ৰ লগত +3 কৰিলে আমি পাম -5 ইনটু x -6 is equal to x² এইটো মাইনাছ হৈ যাব প্লাস 5/2 x -6 এতিয়া তলত 2 দিয়া আছে আমি 2 এৰে গোটেইখিনিক পূৰণ কৰি দিম 2 into x² plus 2 into 5/2 x minus 2 into 6 is equal to itu hobo 2x² plus 2 2 cancel ইয়াতে থাকিল 5x minus 2 6 গুণ 12 এটি হল নির্ণয় দ্বিঘাত বহুপদটো। 2 নম্বৰটো দিয়া আছে 5 আৰু 2 given ইয়াতে আলফা ধৰিম 5 আৰু আমি বিটাটো ধৰিলাম 2 therefore দ্বিঘাত বহুপদটো হল দ্বিঘাত বহুপদটো হল ফৰ্মুলাটো লিখিম x² মাইনাছ আলফা প্লাছ বিটা ইনটু x প্লাছ আলফা ইনটু বিটা। এটা আমি আলফা আৰু বিটাৰ মান পুট কৰি দিম x² মাইনাছ আলফা মানে হল 5 প্লাস আৰু বিটা মানে হল ইয়াতে দিয়া আছে 2 ইনটু x প্লাস আলফা হল 5 ইনটু বিটা হল 2 x² মাইনাস 5 আৰু 2 7 x এটো 2 5 গুণ 10 x² প্লাস মাইনাস হল -7x প্লাস 10 এটিয়ে 3 নম্বৰটো হল 1/3 আৰু -1 given ইয়াতে আলফাৰ ভ্যালু আছে 1/3 আৰু বিটাটো ধৰি লম -1 therefore দ্বিঘাত বহুপদটো হল ফৰ্মুলাটো হল x² মাইনাস আলফা প্লাস বিটা ইনটু x প্লাস আলফা ইনটু বিটা is equal to x² minus alpha মানে হল 1/3 plus আৰু বিটা মানে হল -1 into x plus alpha 1/3 into beta -1 x² minus 1/3 plus minus -1 into x প্লাস মাইনাসে মাইনাস 1 1 গুণ 1 তলত থাকিল 3 x² মাইনাস এটা আমি লহগু লম 3 মাইনাস 1
minus 3 হব into x minus 1/3 x square minus একর পৰা 3 বাদ দিলে থাকিব minus 2 তলত থাকিল 3 into x minus 1/3 x square into minus minus হব plus 2/3 উপৰত থাকিল x minus 1/3 এতিয়া তলত 3 আছে 3 ৰে গোটেইখিনি পূৰণ কৰি দিম এটো পূৰণ কৰিলে হ'ব 3x square আৰু এটো পূৰণ কৰিলে 3 3 ক্যান্সেল হৈ যাব থাকিব 2x এটো পূৰণ কৰিলে 3 3 ক্যান্সেল থাকিব 1 4 নম্বৰ প্ৰশ্নটো দিয়া আছে 3/2 আৰু -2 given alpha is equal to 3/2 আৰু beta is equal to -2 therefore দ্বিঘাত বহুপদটো হল x square minus alpha plus beta into x plus alpha into beta is equal to x square minus alpha মানে হল 3/2 plus আর beta মানে হল -2 into x plus alpha হল 3/2 into beta হল -2 is equal to x square minus 3/2 plus minus -2 থাকিল into x plus into 2 cancel এ থাকিল 1 3 into -1 x square minus এটো লহগলম তলত থাকিল 2 3 2 2 দ্বিগুণ 4 into x plus minus minus 3 গুণ 3 x square minus 3 পৰা 4 গলে থাকিল -1/2 into x minus 3 x square এটো minus minus হৈ যাব plus 1 into x তলত থাকিল 2 minus 3 এতিয়া তলত 2 দিয়া আছে আমি 2 এর গোটেইখিনি পূরণ কৰি দিম x 2x square হ'ব plus এটো x 2 টো ক্যান্সেল হৈ যাব থাকিব x আৰু ইয়াতে 2 3 গুণ 6 হ'ব